এইবোৰ বৰ লেঠা দেই। এই বিয়াতেই ধুতি পিন্ধা, ৰাতিপুৱাৰ পৰা এইবিলাকেই কৈ থাকিবলগীয়া হৈছে। মই চাদৰ মেখেলা পিন্ধিব লাগিব, এইবোৰ কৰিবলৈ ছোৱালী এজনী অহা হলে। আনিছো আনিছো, মই লগতে লৈ আনিছো নহয়, মই মাতি আনিছো ৰবা। মোৰ জহতে চচুৰ পানী চাই ল। ঐ, মোৰ ঘৰলৈ পাক এটা মাৰিবি, বাপেৰে পাঠ কৰি আশীৰ্বাদ দিবৰ সময়ত মনৰ কথা কৈ দিবি, ফুলিয়াব। অ পুষ্পদা, শুনচোন, সূৰ্যদা কোনটো কথা থাকে? সেইটো যা চায়া, শুই আছে জগাই দে, মই নকওঁ যা। সি গালি পাৰিবা, মোকতো আহিবলৈ মানাই কৰিছিল। সুবিধা দিলেও সুবিধা ল'ব নোৱাৰ, মই মাতিছো বুলি কবি, নহ'লে ইমানবোৰ মাছাল কোনে চিজিল লগাব? তই আকৌ ক'লে যাওঁ? কিয়, তাই গৈছে নহয়। তাই গ'ল বুলি তয়ো যাবি নেকি? লৰচৰ নকৰিবা, এনেই কষ্ট কৰি আঁকি আছো, এতিয়া ইয়াত পোহৰ পৰা আইনা এখনো নাই। লাজ কৰিব নালাগে, আহা। ফুলৰ জীয়েক জ্যোতিকো দেখা পাইছিলো দেখোন। এই পিছে পাঠকে পাঠ কৰা জেগাকণ তাইকে মুচিবলৈ কওঁ নেকি? এই বৰ বাপু, তই ভীমকান্ত আৰু মদন খুৰাহঁতক সোনকাল কৰিবলৈ কৈ আহি যা, যাচোন যা। মই কিন্তু তলত বহি ঠাই মুচিব নোৱাৰো দেই, বুজিছা মুন্মি? জ্যোতি কোন জানা নে নজানা? আমাৰ সৰুজন যে দিনৰ দিনটো পৰি থাকে। তাইক কোনে মাতিলে? মই মুচিম ঠাই, তাইক নালাগে বুলি কোৱা। হেৰা, এফালে আহা। কোৱাচোন, ঠাই মুচিব লাগিব, তুমিও আহা মোৰ পিছে পিছে। গম পালি, ইয়াকে কয় হুলেৰে হুল কৰা। আজি হে আজি। চি, ইছৰাম, এইটো ৰূপত মানুহ কেনেকৈ থাকিব পাৰে? ইয়াক বাদুলি বুলিহে মাতিব লাগিব। ঐ ঐ, উঠ। তই কেতিয়া আহিলি? মাহনে দেখিলি নেকি? কিয়, মই কোৱা নাছিলো এদিন গৈ তোৰ ঘৰ ওলামগৈ? আচৰিত হৈছ, আৰু ঘৰ থকাম পাতি শুই আছ যে। তয়ো আহিছ থকামলৈ? তহঁতৰ ঘৰত কিবা খেতৰ আছে বোলে, খেদিবলৈকে আহিলো। তাৰ আগতে তোৰ কোঠাত থকা ভূতকেইটাক খেদিম বুলি ভাবিছো। কি চাই আছ? আঁতৰ হ, হাত মুখ ধুবলৈ বাহিৰলৈ যা। সিহঁতে পিতাই কেনেকৈ পৰি থকা দেখি অসুবিধা পাইছে, নিজেতো কাষলৈ নেযায়, গতিকে পিতাই মৰিবৰ কাৰণে সকাম পাতিছে। আৰু তই সেইটো সকামতে নমৰিবলৈ বুলি সেৱা এটা কৰিব নোৱাৰিবি নে? এতিয়া উঠ, ইমান লেতেৰা ঠাইৰ পৰা সেৱা কৰিলে ভগৱানে নুশুনে। উঠ, যা বুলি কৈছো নহয়, যা। জীৱনত প্ৰথম ঠাই মুচিছো, ক'ত আছে তাই, মাতি আনা চাওকি। হয় দিয়া, তুমি জীৱনত প্ৰথম ঠাই মুচা ফটো এখনকে তুলি থব লাগিছিল। ফটোৱালা এটা অহা কথা আছিলে। ঠাট্টা কৰিব নালাগে, ইফালে বাহিৰৰ মানুহ আহি ভিতৰ সোমালেহি খবৰ আছে। কোতা পাগ্ৰত নেকি? কেনে চাইছা, খবৰদাৰ, চকু জেগাত থাকিবা। মোৰ ফালে কি চাইছা, পানী ঢলা জেগাত চোৱা। আহিলা খুৰা? অঁ, আহি গলো। আমাৰ মানুহ মানে পাউডাৰ খালি ৰেডি। অঁ, প্ৰেম ভিন্ন কথাহে আছিল, এই পাউডাৰ চোনৰ কথা ক'ৰ পৰা আহিল? কিয়, নব আছে, আপোনাৰ হ'বলগীয়া বোৱাৰী আছে, মানে মোৰজনীৰ কথা কৈছো। আহক আহক, আপুনি পজিশ্যনটো চাই দিব, মানে বৰদেউতাক এবাৰেই উলিয়াম সেৱা কৰাৰ ওপৰত। সেৱা? অঁ, সেৱাৰ কথা আকৌ ক'ৰ পৰা? গ্ৰাহক এজনৰ পাঠ আছে নহয়, পাঠক আমাৰ মেম্বাৰ ঘূৰা আহিব। হয় নেকি? তেওঁ আহিব, পজিশ্যনবিলাক চাই লওঁ, মডেলবিলাক ক'ত আছে, পিছফালে সকলো আয়োজন হৈ আছে। আহক আহক, বল, মই মেনেজ কৰি ল'ম, বল। ৰাম ৰাম ৰাম, বাইদেউ, ভিন্দৰ অৱস্থা এইটোহে হ'ল কিনে? সেই গ'লকিপাৰ হেন মানুহটো গৈ গৈ কি হ'ল কৈছো মা? অ ভিন্দৌ, ভিন্দৌ, মনত আছেনে মই কেশৱ একেটা টিমতে ফুটবল খেলিছিলোঁ?
আপনি গোলকিপার মই ফুলব্যাক ও ডাঙর ভাগিন 72 রে আন্ডারমেটিক বহুত চাকরি বাদ দি এইটু ব্যবসায় ধরিল নহলে মাঝে এনেকে আহি বলে পাও না বুলু কি লাগে হয়নে পায়স খুয়ালো নহয় পাইখানাহে করব নাকি নয় ই পাভ মাছ নাকি পার হব পারে এনেকুয়া সময় মানুষের হেঁপা বিলাক হয় পার নহয় বুঝছে পাঞ্জাবী হে নাকি ডাঙর ভাগিন তো একটা কাম করবি ভিন্ডক পাঞ্জাবী এটা পিনহাই বাহিরে লই আহিবি একদিন সেই এটাই শব্দ এইবিলাক সব পায়াচিত্র এই শরাই গামোচাবিলাক সব ঠিক করে থা আছে নয় পাঠকর বস্তুকিটাও যোগাড় করবি আর তাত চাই কাপড় এখন আনিবি মো বাহাটা তুমি অহা বাবেহে রক্ষা পড়ল পিছে আর কোনোবা অহা বলে যে কইছিলা কত ও জ্যোতি বর্মায় কিবা কামত লগাই থৈছে নাকি ঘরখন যাকে তাকে কামত লগাব নালাগে নহয় হয়নে নহয় পিছে কত আছে জানানে দেখা নাই নহয় পাকঘর চাহ করে আছে নাকি বিছনা চাদর এখন লাগে বলে কিয় কলে বা এই খরাহিকিটা লোয়াচুন এই ছোৱালীজনী কলৈ গল এই পাখণ্ডটো তাত সোমাই আছিল কি বাৰু